মই অসমীয়া। সুদূৰ পশ্চিমেৰি এৰি থৈ স্বৰ্গপুৰী ৰাজ অন্তেশপুৰ। বিজয় সপোন লৈ আহিলো যিদিনা উজনি সোঁতত মিলি ভটিয়নি ভোৰ। বিজয়ৰ তৃষ্ণা লৈ গৌৰৱৰ কৰি অভিযান লুইত পাৰত গালো দীপ্ত উচ্ছ্বাসত আপোনাৰ বিজয়ৰ গান। ভৰি দিলো অসমৰ সেউজীয়া দুবৰি বনত সেইদিনা যিদিনা অসম ৰাজ অসমৰ সিংহ আসনত। বতাহত কঁপে মুক্ত অসমৰ পতাকা স্বাধীন, প্ৰান্তে প্ৰান্তে বাজে গৌৰৱৰ বিজয়ৰ মুক্ত গীত বিৰামবিহীন। সেইদিনা অসমত বিচাৰিলো আপোনাৰ বল, মোগলৰ বিজয়ী শকতি। দেখুৱাম অসমক বিশ্বজয়ী মোগলৰ অনিৰুদ্ধ গতি। অসমৰ মজিয়াত মুছলিমৰ মুক্তৰাজ কৰিম থাপন। অসম আমাৰ হব, কামৰূপ হব মোগলৰ, কাই মনে কৰিলো কামনা। যিদিনা নামিলো আহি অসমৰ সমৰ থলীত মীনাকৰা বনৰ বুকুত, অসমৰ হেংদান জিলিকিল দুপৰৰ পূৰ্ণ আলোকত। পুৰুষ তিৰোতা আহি স্বদেশৰ স্বাধীনতা হেতু থিয় দিলে ৰণপ্ৰাংগণত। ৰণচণ্ডী মুক্তি ধৰি স্বাধীন পুৰুষ নাৰী বুকু পাতি নামিল ৰণত। ক'তনো লুকাই বল ৰাজপুত্ৰই মোগলৰ সবল বাহুৰ অসমৰ সমৰ থলীত। কৌৰৱে বল পালে অসমৰ সেনানীয়ে শুকান হাদহ আৰু পানীয়া জলিত। বিজয়ী অসমে গালে আপোনাৰ স্বাধীনতা গান, বিজয়ৰ গৌৰৱ আৰতি। মোগলে এবাৰ পালে শকতিৰ নৱ পৰিচয়, দেশ প্ৰাণ মুক্ত প্ৰাণ আহোমৰ স্বদেশ ভকতি। পৰাজিত মোগলৰ সেইদিনা পৰিল চকুত অসমৰ মনোমোহা ৰূপ। ভক্তি প্ৰেম সৌন্দৰ্যৰ খনি কাণত পৰিল আহি মুক্ত প্ৰাণ অসমৰ উচ্ছ্বসিত সংগীতৰ সুমধুৰ ধ্বনি। মোগলে উভতি চালে, এই অসম চৌদিশে ধূসৰ পাহাৰ, প্ৰতিটো বনৰ পাত চাংফাই মীনা কৰা ৰূপ জাতিষ্কাৰ। দুবৰিৰ পাতে পাতে মুকুতাৰ থোপা, গছকত ভাগি মৰকত হাতী দাঁতেৰে কৰে খৰমৰ চোলা। ভৰি ধুৱে পোৱালৰ ভৰা দলঙত, বাঘ নখ পিন্ধে খাৰু ভৰিৰ আঙুঠি। মহ-শিং পেঁপাতি বজায়, হাঁহ কণী চাউলেৰে অসমৰ স্বৰ্গদেৱে দেউল সজায়। নদীৰ বালিত ভৰা সোণ চেকুৰীয়া গুৰি হয় গছকত ভাগি। পুঠিয়ে কাণত পিন্ধে সোণৰ থুৰীয়া, ভেকুলীয়ে ফোট লৈ সজাই সোৱাগী। নিষ্কম্মা ধুদৰ দলে বান্ধে ৰাজ আলি, দোল সাজে ঢালি পিঠাগুৰি। বাৰীত সাগৰ খান্দি ৰচে বননিত ৰংঘৰ কাৰেংঘৰ দীপ্ত স্বৰ্গপুৰী। সোণৰ অসম বিজে হীৰা মণি মৰকত ধূলিত বাগৰে। মাটিৰ চৰুত জুখি সোণ চৰু ৰূপ চৰু দিয়ে ঘৰে ঘৰে। মুখৰ মাতত সৰে শবদৰ মৌ, গীত শুনি শিল পমি যায়। এই অসম দেশ জগতত আৰু এনেকুৱা অসম পুৰী এনেকুৱা ৰূপেৰে ক'তো পাবলৈ নাই। মোহ গল দূৰণিৰ বিদেশী মোগল, অসমত যেতিয়া দেখিলে স্বৰ্গৰ ৰূপ বিনন্দীয়া। অসমত বন্দী হল অসমৰ ৰূপমুগ্ধ, দূৰৰ মোগল আহি হল অসমীয়া। আহোম আমাৰ ৰজা, সেই দিন ধৰি মোৰ দেশ এই কামৰূপ। সেই দিন ধৰি মই অসমৰ অসমীয়া, জ্বলি ইয়াতেই শেষ হয় জীৱনৰ ধূপ। অসমৰ হকে যুঁজি অসমৰ হকে মৰো, ধৰ্ম মোৰ জাতি মোৰ অসমীয়া প্ৰাণৰ আপোন। বিকশি উঠিল মোৰ অসমৰ বননিতে নন্দনৰ বিনন্দীয়া সুখৰ সপোন। থাকোতে জীয়াই এই
এই পৃথিৱীত চিৰদিন ইয়াৰে অসমীয়া মৰিলেও অসমৰে মই মৰাৰ পিছতো যদি আহোঁ পুনৰ কেতিয়াবা আহিম ইয়ালে ঘূৰি স্মৃতি ইতিহাস লৈ অসমৰে অসমীয়া হৈ অসমীয়া ভাষা মোৰ কথা মোৰ গীত মোৰ অসমৰ প্ৰকৃতিয়ে ৰচা বিহগ কিন্নৰ য'ত শুনিলে নীৰৱ হয় অসমীয়া গীত মোৰ হৃদয় উপচা জনমৰ লগে লগে সুদি অসমী মাত অসমীক চিঞৰিলো আই যিদিনা মুদিম চকু সিদিনাও যাওঁ বুলি কৈ যাম অসমীক দোঁত কপাই সৰগত কেতিয়াবা থাকোতে সুখত ভুল স্মৃতিহীন আলোকপুৰত মৰতত কোনোবাই সুঁৱৰিলে নাম মোৰ অসমৰ সুলীয়া ভাষাৰ সুৰত চিনি পাম বুজি পাম অমৰণ সৰগতো মোৰ এই ভাষা অসমীয়া সৰগৰ গীত এৰি শুনিম দোকান পাতি অসমৰ গীত দিশৰীয়া জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহ প্ৰাণ মন জীয়াই থাকোতে মই অসমৰে অসমীয়া মৰিলেও মৰি ল'ম অসমৰ অমীয়া মৰণ অসমৰ অমীয়া মৰণ